হেল্ল' ফ্ৰেণ্ডছ আজি আমি দশম শ্ৰেণীৰ ভূগোল বিষয়ৰ অন্তৰ্গত তৃতীয়টো চেপ্তাৰ পৃথিৱীৰ ভূগোল সম্পৰ্কে আলোচনা কৰিব গৈ আছোঁ গতিকে পলম নকৰি ভিডিঅ'টো ভিতৰত প্ৰৱেশ কৰোঁ আৰু ভিডিঅ'টোত আমি কি কি বিষয়ে আলোচনা কৰিম থ্ৰতে চাই লওঁ প্ৰথমতে আমি পৃথিৱীৰ চমুৰ পৰিচয় এই ভিডিঅ'টো আমি অৱগত হ'ম লগতে মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ সেই সম্পৰ্কে অৱগত হ'ম এই বিতৰণ কিহে প্ৰভাৱ পৰেছে মহাদেশী বিস্তাপন সূত্ৰ বা সঞ্চাৰণ সূত্ৰ এই সূত্ৰ সম্পৰ্কে আমি থুলমূলকৈ অৱগত হ'ম গতিকে ইয়াত পৃথিৱীৰ চমুৰ পৰিচয়ত আমি পৃথিৱীৰ একেবাৰে চমু পৰিচয়হে জানিম এই ভিডিঅ'টোৰ জৰিয়তে যিহেতু দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোলত যিখিনি বিষয় সামৰি লোৱা হৈছে সেইখিনি বিষয়ে আমি সামৰিম তাতকৈ আৰু অধিক আমি যাবলৈ চেষ্টা নকৰিম গতিকে চাওঁ প্ৰথমে চাওঁ পৃথিৱীৰ চমু পৰিচয় এই পৃথিৱীকণ যদি দেখিছে পৃথিৱীকণ যদি চাওঁ আমি পৃথিৱীৰ প্ৰায় এশ ঊনপঞ্চাছ নিযুত বৰ্গ কিলোমিটাৰ এই অংশটো হৈছে জলভাগ স্থলভাগ আৰু তিনিশ এষষ্ঠি নিযুক্ত বৰ্গ কিলোমিটাৰ মাটিকালি হৈছে এইটো জল জলভাগ গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে পৃথিৱীত জলভাগৰ তুলনাত স্থলভাগৰ পৰিমাণ একেবাৰে কম স্থলভাগৰ পৰিমাণ একেবাৰে কম আৰু এই স্থলভাগ যদিসমূহ যদি চাওঁ আমি সাতটা মহাদেশত সাতখন মহাদেশত ভাগ কৰিছোঁ প্ৰথমটো হৈ গ'ল এছিয়া দ্বিতীয় দ্বিতীয়টো হৈছে আফ্ৰিকা এইয়া এছিয়া আফ্ৰিকা এই গোটেইকেইখন মহাদেশ আমি ইয়াৰ আকাৰ অনুসৰি বিভক্ত কৰিছোঁ চত তৃতীয়তে আছে নৰ্থ আমেৰিকা উত্তৰ আমেৰিকা চতুৰ্থতে আছে ছাউথ আমেৰিকা দক্ষিণ আমেৰিকা আৰু পঞ্চমত হৈছে এণ্টাৰ্কটিকা মহাদেশ আৰু তাৰপিছত হৈছে ইউৰোপ মহাদেশ নাম্বাৰ ছিক্স লাৰ্জেষ্ট কণ্টিনেণ্ট আৰু তাৰপিছতে আছে উচেনীয়া মহাদেশ একেবাৰে পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ গতিকে এইদৰে সাতখন মহাদেশত স্থলভাগক বিভক্ত কৰা হৈছে ঠিক সেইদৰে জলভাগক পাঁচটা পাঁচটা জলভাগত বিভক্ত কৰা হৈছে মহাসাগৰ আকাৰত প্ৰথমতে হৈ গ'ল এয়া পেচিফিক অচেন দ্বিতীয়টো আটলান্তিক অ'চেন দেখিছে তৃতীয়তে আছে ইণ্ডিয়ান অ'চেন আকাৰ অনুসৰি গোটেইবোৰ ভাগ কৰা হৈছে চতুৰ্থতে আছে ছাউদাৰ্ণ অশ্বেন বা দক্ষিণ মহাসৰ আৰু পঞ্চমতে আছে নৰ্দাৰ্ণ অ'চেন বা উত্তৰ মহাসাগৰ গতিকে এইদৰে পৃথিৱীক মুঠতে সাতখন মহাদেশ আৰু পাঁচখন সাগৰত বিভক্ত কৰা হৈছে জলভাগত গতিকে এতিয়া চাওঁ এই মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ এই মহাদেশবোৰ দেখিছোঁ যিবোৰ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা ইউৰোপ এছিয়া আফ্ৰিকা অশ্বেনীয়া আণ্টাৰ্কটিকা যিয়ে নহওক এই মহাদেশ কেইখন বা মহাসাগৰসমূহ যিবোৰ মহাসাগৰসমূহ এইটো যি বৰ্তমান অৱস্থাত আছে সেই অৱস্থাত কেনেকৈ হ'ল বা এই বৰ্তমান অৱস্থা কেনেকৈ পালে তাৰ সূত্ৰ আগবঢ়াইছে আলফেড ৱেগেনাৰ নামৰ এগৰাকী ভূগোলবিদেশ গতিকে এয়া হৈছে আলফেড ৱেগেনাৰ আৰু তেখেতে আগবঢ়োৱা সূত্ৰটোক কোৱা হৈছে মহাদেশীয় বিস্তাপন সূত্ৰ বা কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী এতিয়া আলফেড ৱেগেনাৰে কি তেখেতৰ সূত্ৰত পৃথিৱীৰ যি বৰ্তমানৰ অৱস্থা বা স্থলভাগ আৰু জলভাগৰ যি ৰূপত বিস্তাৰিত হৈ আছে সেইটো আদ আদিতে একে আছিল নে কেনে আছিল সেই কথা তেখেতে তেখেতৰ সূত্ৰৰ জৰিয়তে আগবঢ়াইছে আমি এতিয়া চাওঁ তেখেতে কৈছিল যে এটা সময়ত পৃথিৱীৰ গোটা পৃথিৱীৰ স্থলভাগসমূহ এটা গোটা অৱস্থাত আছিল বুলি কৈছে একেলগে জইন হৈ আছে যাক কোৱা হৈছিল এতিয়া সেইটো হৈছিল কিমান তিনি হাজাৰ নিযুত বছৰ পূৰ্বে পাৰ্মিয়ান যুগত আৰু যাক কোৱা হৈছিল পেঞ্জিয়া পেঞ্জিয়া নামেৰে জনা গৈছিল সেই স্থলভাগক আৰু স্থলভাগৰ যি চাৰিওফালে এই জলভাগ দেখিছে এই জলভাগক তেখেতে নামাকৰণ কৰিছিল পান্থালাচা গতিকে পেঞ্জিয়াৰ চাৰিওফালে যি জলৰাশি আছিল সেই জলৰাশি পান্থালাচা নামেৰে জনা গৈছিল আৰু যি গোটা স্থলভাগ সেই স্থলভাগক পেঞ্জিয়া নামেৰে নামকৰণ কৰিছিল তেখেতে তাৰপিছত যদি চাওঁ তাহ'লে সেই পেঞ্জিয়াত কি হ'ল ফাট মেলিবলৈ ধৰিলে প্ৰথম দুটা ফাট মেলি পেঞ্জিয়াত দুভাগ বিভক্ত হ'বলৈ ধৰিলে এই এই ভাগটো হৈছে তেথিছ সাগৰ ইয়াৰ মাজতে এই উত্তৰ আৰু দক্ষিণৰ মাজত ভূভাগৰ মাজতে এখন সাগৰ সৃষ্টি হ'ল যাক তেথিছ সাগৰ বুলি কোৱা হৈছে এই সাগৰখন দীঘল আছিল তৰাং আছিল অৰ্থাৎ বাম আছিল বাম হোৱাৰ কাৰণটো হৈছে উত্তৰ আৰু দক্ষিণৰ পৰা অহা নৈসমূহ ইয়াত পৰিছে নৈসমূহ ইয়াত পৰাৰ কাৰণে কি হৈছে সেই নৈসমূহত কঢ়িয়াই অনা গেটৰ বাবে এই সাগৰখন তৰাং হৈ গৈছিল যিকোনো তাৰপিছত তেখেতে কৈছে এই উত্তৰ অংশটো তেখেতে নাম দিছিলে আংগাৰালেণ্ড আৰু দক্ষিণৰ ভূভাগক নাম দিছিলে গণ্ডোৱানা লেণ্ড পৰৱৰ্তী সময়ছোৱাত প্ৰায় দুশ পঞ্চাছ নিযুত বছৰ পূৰ্বে মধ্যজীৱীয় কল্পত এই মহাদেশ এই যি পেঞ্জিয়া পেঞ্জিয়াৰ দুটা ভাগ অৰ্থাৎ আংগাৰালেণ্ড আৰু গণ্ডৱানালেণ্ড ফাট মাৰিবলৈ ধৰিলে অৰ্থাৎ সেইবোৰৰ মাজত সেইবোৰ কি হ'বলৈ ধৰিলে ড্ৰিফ্ট হ'বলৈ ধৰিলে অৰ্থাৎ এটাৰ পৰা আনটো আঁতৰি যাবলৈ ধৰিলে বা কিছুমান এটাৰ ভূভাগ এটাৰ লগত সিটো চাপ খাই আহিবলৈ ধৰিলে ইয়াক ড্ৰিফ্টিং বুলি কোৱা হৈছে বা বিস্থাপন হ'বলৈ আৰম্ভ কৰিলে আৰু এই ছবিত যদি আমি চাম দুশ পঞ্চাছ নিযুত বছৰ পূৰ্বে পেঞ্জিয়া নামৰ এই ধৰণে এটা ভূ ভূভাগ আছিল আমি ইতিমধ্যে গম পালোঁ ইয়াৰ চাৰিওফালে এই জলভাগক পান্ধলা চা নামেৰে জনা গৈছিল আৰু কাল ক্ৰমত কি হয় প্ৰায় এশ পঞ্চাছ নিযুত বছৰ পূৰ্বে বৰ্তমানৰ পৰা এই পেঞ্জিয়া দুটা ভাগত বিভক্ত হয় লৰেছিয়া বা আংগাৰালেণ্ড গণ্ডৱানালেণ্ড দক্ষিণৰ গণ্ডৱানালেণ্ড আৰু মাজত এই সাগৰটো কি সাগৰ আছিলে তেথি সাগৰ তাৰপিছত আজিৰ পৰা যদি চাওঁ এখন নিজ বছৰ পূৰ্বে সেই পেঞ্জিয়া আৰু পান্থাল তোমাৰ পেঞ্জিয়াৰ যি ভাগ হৈ গ'ল আংগাৰা আৰু গণ্ডৱানালেণ্ডত সেই গণ্ডৱানালেণ্ড আৰু আংগাৰালেণ্ডৰ মাজতো ফাট মেলিবলৈ আৰম্ভ কৰিলে আৰু এই ফাট মেলাৰ ভূভাগসমূহ বা স্থলভাগসমূহ এটা সময়ত গৈ পিনি এনেকুৱা ৰূপ ল'লে যি বৰ্তমানৰ ৰূপ বৰ্তমান এই আফ্ৰিকা এছিয়া ইউৰোপ এই বৰ্তমান এই ধৰণৰ ৰূপ লৈছে আৰু এই প্ৰচেছটো এতিয়াও চলি আছে বুলি কোৱা হৈছে অৰ্থাৎ ড্ৰিফ্টিং প্ৰচেছটো এতিয়াও চলি আছে সেইকাৰণে কোৱা হয় ভাৰতীয় এই পেনিন্সুলাৰ ৰিজন এই পেনিচুলা ৰিজন উত্তৰ ফালে গতি কৰি আছে অৰ্থাৎ এছিয়াৰ ভিতৰত প্ৰৱেশ কৰি আছে সেইকাৰণে ইয়াত থকা এছিয়া আৰু ভাৰতীয় ভূখণ্ডৰ মাজত থকা যি হিমালয় পৰ্বত সেই হিমালয় পৰ্বত এতিয়াও ইয়াৰ উচ্চতা বাঢ়ি গৈ আছে বুলি কৈছে কি কাৰণে বাঢ়ি গৈ আছে কাৰণ ভাৰতীয় এই উপমহাদেশটো এছিয়াৰ ভিতৰত বা ইউৰেছিয়াৰ ভিতৰত প্ৰৱেশ কৰি আছে উত্তৰলৈ গতি কৰি আছে গতি কৰি থকাৰ কাৰণে এই মাজৰ অংশটো উঠি আছে বুলি কোৱা হৈছে গতিকে এইদৰে পৃথিৱীৰ বিভিন্ন মহাদেশ আৰু মহাসাগৰসমূহ সমূহে বৰ্তমানৰ ৰূপ পাইছে বুলি আলফেড ৱেগেনাৰে তেখেতৰ মহাদেশ বিস্থাপন সূত্ৰত আগবঢ়াইছে গতিকে এই ৰূপটো বৰ্তমান পাইছে নৰ্থ আমেৰিকা চাউথ আমেৰিকা ইউৰোপ আফ্ৰিকা এছিয়া অচেনিয়া আণ্টাৰ্কটিকা আৰু সাগৰসমূহ এই সাগৰসমূহ বৰ্তমানৰ ৰূপ পাইছে বুলি তেখেতে নিজৰ সূত্ৰত আগবঢ়াইছে আৰু ইয়াত আৰু এটা ইণ্টাৰেষ্টিং কথা পৃথিৱীৰ চমু পৰিচয়তে যদি চাওঁ এইডাল বিক্ষোভ ৰেখা শূন্য ডিগ্ৰী ৰেখা দেখিছা তোমালোকে এই বিক্ষোভ ৰেখাৰ উত্তৰেই স্থলভাগৰ পৰিমাণ বেছি আছে ভূভাগ অৰ্থাৎ বেছি আছে আৰু জলভাগ কম আছে তুলনাত যদি চাওঁ দক্ষিণ গোলাৰ্ধ তুলনাত দক্ষিণ গোলাৰ্ধ যদি চাওঁ আমি এই স্থলভাগৰ পৰিমাণ কম জলভাগৰ পৰিমাণ বেছি যদি ইয়াত স্থলভাগ দেখুওৱাইছে দক্ষিণত এই দেখিছে আণ্টাৰ্কটিকা কিন্তু এইটো গোটেই বৰফাবৃত্ত মানুহ থাকিব নোৱাৰে গতিকে এইফালৰ পৰা যদি চাওঁ স্থলভাগ উত্তৰ গোলাৰ্ডত আছে সাতষষ্ঠি শতাংশ আৰু জলভাগ আছে তিয়াল্লিছ শতাংশ ঠিক সেইদৰে দক্ষিণ গোলাঘাটত স্থলভাগ আছে মাত্ৰ তেত্ৰিছ শতাংশ আৰু জলভাগ আছে সাতাৱন্ন শতাংশ সেই গতিকে উত্তৰ গোলার্ডত পৃথিৱীৰ প্ৰায় নব্বৈ শতাংশ জনসংখ্যা থোপ খাই আছে এতিয়া কেতিয়াবা প্ৰশ্ন আহে যে উত্তৰ গোলার্ডত জনসংখ্যা অধিক হোৱাৰ কাৰণ কি তাৰ চিম্প্লি এটা যদি ভাষাত যদি উত্তৰটো দিবলৈ যাওঁ তেতিয়াহ'লে হ'ব উত্তৰ গোলাঘাটত যিহেতু জলভাগৰ তুলনাত স্থলভাগৰ পৰিমাণ বেছি সেই গতিকে জলভাগৰ জনসংখ্যাৰ পৰিমাণ অধিক প্ৰায় নব্বৈ শতাংশ জনসংখ্যা পৃথিৱীৰে নব্বৈ শতাংশ জনসংখ্যা উত্তৰ গোলাৰ্ডত থোপ খাই আছে গতিকে ইমানপৰাই আমি মহাদেশী বিস্ফাপন তত্ব সম্পৰ্কে অৱগত হ'লোঁ লগতে মহাদেশসমূহ বৰ্তমান এই তত্বৰ জৰিয়তে মহাদেশসমূহ বৰ্তমান কিদৰে অৱস্থিতি লাভ কৰিছে সেই সম্পৰ্কে অৱগত হ'লোঁ পৰৱৰ্তী ভিডিঅ'ত আমি মহাসাগৰসমূহৰ যি অৱস্থিতি আৰু ইয়াৰ বৈশিষ্ট্য সম্পৰ্কে অৱগত হ'ম ইমানপূৰে ভিডিঅ'টো ধৈৰ্য সৰহকৈ চোৱাৰ বাবে ধন্যবাদ আৰু যদি ভাল পাইছে ভিডিঅ'টো কাইণ্ডলি লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাভাবিব লগতে বেল আইকন ক্লিক কৰিব যাতে আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকে ধন্যবাদ